নমস্কাৰ প্ৰিয় দৰ্শক, মই অপুৱে আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হ'লোঁ আৰু সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আৰু এতিয়া সন্ধিয়া প্ৰায় 7:30 বাজিছে আৰু ভাদ মাহ যিহেতু ষ্টাৰ্ট হ'ল আৰু ভাদ মাহটো বৰ পবিত্ৰ মাহ হয়। আৰু আজি মোৰ তুলসীৰ তলত বন্তি গছিৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু মই ভাবিলোঁ চাকি গছ অকণমান ভিডিঅ' কৰোঁ। আৰু ভিডিঅ' কৰিবলৈ আহোঁতে দেখিলোঁ এটা ৰঙা ৰাউণ্ড চাৰ্কুল ভিডিঅ'টোত মোৰ স্পষ্টভাৱে দেখা গৈছে। আৰু এই বস্তুটো কি হয় মই গম পোৱা নাই, কিবা ৰিফ্লেক্ট নে কি হয় একো গম পোৱা নাই। মাত্ৰ এয়া চাওক চাকি গছৰ কিনাৰতে, কিন্তু বেলেগ জেগাত গ'লে সেইটো ৰিফ্লেক্টটো দেখা নাযায়। অকল এই চাকি গছৰ কিনাৰত এনেদৰে ৰিফ্লেক্টটো দেখা গৈছে। এয়া দেখিছেনে, সেইখন গ্ৰিলখন, এয়া চাকি গছ আৰু এইজোপা মোৰ তুলসী ওপৰলৈকে আছে আৰু তাৰ কিনাৰতে ৰিফ্লেক্টটো এনেদৰে ঘূৰি ফুৰিছে, কিন্তু কেমেৰাটো আঁতৰাই নিলে ৰিফ্লেক্টটো নোহোৱা হৈ যায়। আৰু এতিয়া তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি কি বনাওঁ তাকে চিন্তা কৰি আছোঁ। তেনেহ'লে আহকচোন ভিতৰলৈ যাওঁ। এতিয়া মই আহিলোঁ ভিতৰলৈ আৰু সপ্তাহটোৰ 2টা দিন মই ভিডিঅ' দিওঁ, বুধবাৰ আৰু দেওবাৰ এটা ৰুটিন মই কৰি লৈছোঁ, যাতে মই সপ্তাহটোৰ বুধবাৰ দিনাখন আৰু ছানডে এটা ভিডিঅ' মই দিব পাৰোঁ। কিন্তু দেওবাৰৰ কাৰণে, যিহেতু কাইলৈ দেওবাৰৰ কাৰণে কোনো ভিডিঅ' মোৰ বনোৱা নহ'ল, সময় নাপালোঁ। আৰু আচলতে কি হয়, গৰমো বহুত পৰিছে, বনাম থাকোঁতে আজি শনিবাৰ হ'ল আৰু কাইলৈ হ'ল দেওবাৰ। এতিয়া কাইলৈ মোৰ ভিডিঅ' দিব লাগে আৰু এতিয়া আজি শনিবাৰ আৰু আজি ৰাতি এতিয়া 7:30 হৈ গ'ল, 7:45 হ'ল। এতিয়া মই ভাবিছোঁ এটা ভিডিঅ' বনাওঁ আৰু কি ভিডিঅ' বনাওঁ তাকে চিন্তা কৰি থাকোঁতে ভিডিঅ' পাৰ হৈ গ'ল। আজি এতিয়া ডিচাইড কৰিলোঁ আজি এটা মিঠা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহোঁ বুলি। আৰু সেইকাৰণে ঘৰত কি আছে কি নাই চাই মেলি এটা মিঠাই বনাওঁ। যিহেতু জন্মাষ্টমী হৈ গ'ল, সেইকাৰণে জন্মাষ্টমীৰ একো ভিডিঅ' কৰা নহ'ল, তেনেকুৱা একো আয়োজন কৰা হোৱা নাছিলে, মাত্ৰ চাকি বন্তি জ্বলোৱা হ'ল। তেনেকৈয়ে আমাৰ জন্মাষ্টমী পাৰ হৈ গ'ল। আৰু আজি ভাবিছোঁ এতিয়া সেইকাৰণে মিঠা এটা খুব সুন্দৰ, খুব কম সময়ত বনাব পৰা এটা মিঠাই ৰেচিপি আপোনালোকৰ কাৰণে আগবঢ়াই দিওঁ। আৰু সকলোৱে বনাই খাব বুলি আশা কৰিলোঁ। খুব সহজ আৰু খুব কম বস্তুৰে বনাব পাৰি আৰু খাবলৈ খুব ভাল লাগে। এবাৰ বনাই খাবচোন। তেনেহ'লে আহক ৰেচিপিৰ মাজলৈ যাওঁ আৰু ষ্টাৰ্ট কৰোঁ। কি কি লাগে, কেনেদৰে বনাওঁ, সকলোবোৰ দেখুৱাই আছোঁ। এতিয়া মই বনাবৰ কাৰণে লৈছোঁ এটা সৰু ব্ৰেড, ব্ৰেড এটা লৈছোঁ, অকণমান খিচমিচ লৈছোঁ আৰু চেৰি লৈছোঁ অলপ, ইমানখিনি নালাগে, অলপ লাগিব। আৰু এইটো লৈছোঁ, সেইখিনি লৈছোঁ কাজু। এতিয়া মই প্ৰথমতে ব্ৰেডটো কটাৰীখন আনিছিলোঁ। ব্ৰেড লৈছোঁ মই 4 পিচ, বেছি নবনাওঁ, মই অলপ বনাওঁ। ব্ৰেডকেইখন মই এনেদৰে কাটি ল'লোঁ। এয়া ব্ৰেড, 4খন ব্ৰেড মই এইপিনে 8 পিচ কৰি ল'লোঁ ব্ৰেড। আৰু ইয়াক বনাবৰ কাৰণে লাগিব গাখীৰ, মই আমুল তাজা লৈছোঁ, আৰু তাজা লাগিব 2 কাপ, কাষ্টাৰ্ড পাউডাৰ 2 চামুচ, আৰু লাগিব অকণমান চেনি। এইখিনি বস্তুৱে মোক লাগিব আৰু সকলোখিনি বস্তু মই ৰেডি কৰি ল'লোঁ। প্ৰথমতে মই ব্ৰেডখিনি ৰিফাইনত ফ্ৰাই কৰি ল'ম। তেনেহ'লে মই ল'লোঁ কাজু, খিচমিচ, এইখিনি লৈছোঁ চেৰি, ব্ৰেড এটা, সৰু ব্ৰেড এটা, আৰু ব্ৰেড মই 4 পিচ ব্ৰেড এনেদৰে কাটি ল'লোঁ। আৰু কাষ্টাৰ্ড লাগিব মোক, কাষ্টাৰ্ড 2 চামুচ কাষ্টাৰ্ড ল'ম, আৰু কাষ্টাৰ্ডখিনি মই প্ৰথমতে তুলি লওঁ। অকণমান আমুল তাজা মই ইয়াত দিছোঁ।
আৰু ইয়াতে মই 2 চামুচ কাষ্টাৰ্ড গুলি ল'ম। বাতিটোত মই আধা বাতি গাখীৰ ল'লোঁ আৰু তাতে মই কাষ্টাৰ্ড 2 চামুচ দি দিছোঁ। এইটো কাষ্টাৰ্ড পাউডাৰ নিদি কৰ্ণফ্ল'ৰ দিও বনাব পাৰি। মই কাষ্টাৰ্ড দিছোঁ। এইখিনি ভালদৰে এনেদৰে মিক্স কৰি মই এইখিনি ৰাখি ল'লোঁ। এতিয়া মই ব্ৰেডকেইটা ফ্ৰাই কৰি ল'ম। এই মিঠাইটো কেতিয়াবা সৰু বাচ্চা আহিলে নাইবা আপুনি কিবা পাতিলে তাতো খুব সহজে বনাই দিব পাৰে। খুব সুন্দৰ মিঠাই হয়। আজিকালি হোটেলৰ যিবিলাক মিঠাই সেইবিলাকতো খাবলৈ ভালেই নালাগে। নিজে কিবা এটা বনাই খালে ভাল লাগে আৰু খাবলৈও খুব টেষ্টি হয় হোটেলতকৈ। আৰু অন্য ধৰক কোনোবা আলহী আহিছে তেতিয়াও আপুনি বনাই দিব পাৰে যদি গোটেইখিনি বস্তু থাকেই ঘৰতে তেতিয়াহ'লে আহকচোন প্ৰথমতে আৰম্ভ কৰোঁ ব্ৰেড ফ্ৰাই কৰি দিওঁ। মোৰ ফ্ৰাই পেনটো গৰম হ'ল। এতিয়া মই দি দিছোঁ ৰিফাইন অলপ দি দিছোঁ। ৰিফাইন গৰম হ'ল আৰু এতিয়া মই দি দিছোঁ ব্ৰেড কিপিচ। আৰু ইয়াক গোল্ডেন কালাৰ হোৱালৈকে মই ফ্ৰাই কৰিম। আৰু এই মিঠাইটো ৰাস্কিটৰ লগতো বনাব পাৰে। ৰাস্কিটটো ফ্ৰাই নকৰিলেও হয়, যিহেতু মই ব্ৰেডৰ পৰা বনাইছোঁ, ঘৰত ব্ৰেডে আছে আৰু সেইকাৰণে মই সেইটো ফ্ৰাই কৰি ল'বলগীয়া হৈছে। এয়া দেখিলেনে ব্ৰেড কিপিচ খুব ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল, গোল্ডেন ব্ৰাউন কালাৰ হ'ল আৰু মৰমৰীয়া হৈ গ'ল। দেখিলেনে? এইখিনি এতিয়া মই নমাই ল'ম। ব্ৰেড কিপিচ নমোৱাৰ পিছতে ইয়াত মই দি দিছোঁ গাখীৰ 2 কাপ। ইয়াত মই দি দিছোঁ 2 কাপ আমুল বাটাৰ। এতিয়া মই গাখীৰখিনি গৰম হ'বলৈ দিম। গাখীৰখিনি একেবাৰে উতলিব নালাগে, অকণমান গৰম হৈছে। এতিয়া মই ইয়াতে দি দিছোঁ কাষ্টাৰ্ডখিনি আৰু কাষ্টাৰ্ডখিনি আকৌ ভালদৰে এবাৰ মিক্স কৰি ল'ব লাগিব, কাৰণ ই তলত পৰি যায়। গাখীৰখিনি অকণমান গৰম হওঁতে উতল অহাৰ আগতে এতিয়া মই কাষ্টাৰ্ডখিনি ইয়াত মিক্স কৰি দিম অলপ অলপকৈ আৰু এইখনে লৰাই থাকিম। গাখীৰখিনি গৰম হৈছে। ইয়াতে মই দি দিছোঁ 4 চামুচ চেনি, এই ডাঙৰ চামুচখনে। চেনিটো আপোনাৰ মিঠা আপুনি কিমান খায় তাৰ ওপৰত কথা। যিহেতু মই এইটো এটা মিঠা আইটেম, সেইকাৰণে অকণমান মিঠা হ'লে ভাল লাগিব। 4 চামুচ চেনি দিলোঁ, আকৌ মিক্স কৰিম।
গেছটো কিন্তু মই চিমত লৈছোঁ। দেখিছেনে গাখীৰখিনি ডাঠ হৈ আহিছে। প্ৰায় ডাঠ হৈ আহিছে। সাধাৰণতে কাষ্টাৰ্ডটো যেনেকৈ বনায় তেনেদৰেই বনাব লাগিব। আৰু ইয়াতে মই এতিয়া দি দিছোঁ এইখিনি, যিখিনি চেৰি মই কাটি লৈছিলোঁ চেৰিখিনি দি দিছোঁ। এতিয়া দি দিছোঁ এইখিনি কাজু। কেইটামান খিচমিচ। অকণমান মই ইলাচি গুড়িও দি দিছোঁ গুড়া কৰি। আৰু অকণমান ডাঠ হ'লে গেছটো অফ কৰি দিম। গেছটো মই অফ কৰি দিছোঁ। গেছটো অফ কৰাৰ পিছতে মই ব্ৰেড কিপিচ ইয়াত দি দিছোঁ। এয়া ওপৰত মই আকৌ কেইটামান চেৰি এনেদৰে দি দিছোঁ। এইটো আপুনি অন্য পাত্ৰত উলিয়াই দিব পাৰে যদি ইচ্ছা কৰে। আৰু মই নাই দিয়া, মই ফ্ৰাই পেন এয়া হৈ গ'ল। এতিয়া মই ঠাণ্ডা হ'বলৈ দিছোঁ। আৰু খুব সুন্দৰ লাগিছে, দেখিছেনে? অলপ সময় ঠাণ্ডা হোৱাৰ পিছত ই টান হৈ যাব। আৰু তাৰপাছত মই 10 মিনিটৰ পিছত, 10 বা 15 মিনিটৰ পিছত নাইবা আপুনি ফ্ৰিজতো ৰাখিব পাৰে। কিন্তু মই যিহেতু অন্য পাত্ৰত উলিয়াই দিয়া নাই, ফ্ৰাই পেনটোতে ৰাখিছোঁ, সেইকাৰণে মই ফ্ৰিজত নভৰাওঁ। ইয়াতে মই অলপ সময় থাকিবলৈ দিওঁ আৰু ঠাণ্ডা হ'বলৈ দিওঁ। তাৰপিছত মই আপোনালোকক দেখাইছোঁ। এয়া হৈ গ'ল ঠাণ্ডা। এতিয়া মই বাতিত উলিয়াই দিছোঁ। এয়া চাওক কি সুন্দৰ হৈছে। আৰু ইয়াৰ টেষ্টটো বৰ সুন্দৰ হয়। এটা সুন্দৰ মিঠাই খুব সহজভাৱে ঘৰতে বনাই খাব পাৰে। এয়া চাওক খুব সুন্দৰ হৈছে, দেখিবলৈও খুব সুন্দৰ আৰু খাবলৈও খুব টেষ্ট হয়। খুব সুন্দৰ মিঠাই, ঘৰতে খুব ইজি বনাবৰ কাৰণে। খুব কম সময়তে খুব সুন্দৰ এটা মিঠাই ঘৰতে প্ৰস্তুত কৰিব পাৰি। আপোনালোকে যদি এনেদৰে বনাই খোৱা নাই, তেনেহ'লে এবাৰ বনাই খাব। আৰু
এইটো সাধাৰণতে ইয়াৰ টেষ্টটো ৰসমলাই যিটো টেষ্ট সেইটোৱে হয়। আপোনালোকে যদি খোৱা নাই তেনেহ'লে এবাৰ কিন্তু ঘৰত বনাই খাব আৰু টেষ্ট কৰি চাব কেনেকুৱা লাগে। হোটেলৰ ৰসমলাই আৰু ঘৰত বনোৱা প্ৰায় ৰসমলাই নিচিনা ছেম বুলি ক'ব পাৰি। আজিলৈ আহোঁ, আকৌ নতুন ভিডিঅ'ৰ লগত আকৌ আপোনালোকক লগ পাম। বাই বাই।